বতৰ পৰিস্থিতি বিক্ষিপ্ত হোৱা নাই। এতিয়া প্ৰধান বতৰসমূহ হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পশ্চিমবংগৰ কাৰ্গিল বিজয় দিৱস উপলক্ষে কাইলৈ কাৰ্গিল যুদ্ধ স্মাৰক পৰিদৰ্শন কৰাৰ লগতে চেংটুংলা সুৰংগ প্ৰকল্পৰ শুভাৰম্ভ কৰিব। কেন্দ্ৰীয় সংসদীয় পৰিক্ৰমা মন্ত্ৰী কিৰেণ ৰিজিজুৱে দেশৰ জনাধিকক লৈ প্ৰশ্ন উত্থাপন কৰা বুলি নৰেন্দ্ৰ মোদীয়ে অভিযোগ তুলিছে। বিজেপিৰ সাংসদ অভিজিত গংগোপাধ্যায়ে সদনত বাজেট সন্দৰ্ভত কৰা মন্তব্যৰ প্ৰতি অধ্যক্ষ ওম বিৰলাই সতৰ্ক কৰি দিয়াৰ লগতে তেওঁক সদনৰ মৰ্যাদা ৰক্ষাৰ বাবে আহান জনায়। ভাৰতে পেৰিছ অলিম্পিকৰ আনুষ্ঠানিক উদ্বোধনী অনুষ্ঠানৰ এদিন পূৰ্বে আজি নিজৰ অভিযান আৰম্ভ কৰিব আৰু মহিলাৰ এছিয়া কাপ টি টুৱেণ্টি প্ৰতিযোগিতাত ভাৰতে কাইলৈ হ'ব লগীয়া প্ৰথমখন ছেমি ফাইনেলত বাংলাদেশৰ বিৰুদ্ধে অৱতীৰ্ণ হোৱাৰ বিপৰীতে দ্বিতীয়খন ছেমি ফাইনেলত শ্ৰীলংকা পাকিস্তানৰ মুখামুখি হ'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পঁচিছ সংখ্যক কাৰ্গিল বিজয় দিৱস উপলক্ষে কাইলৈ কাৰ্গিল যুদ্ধ স্মাৰক পৰিদৰ্শন কৰিব। তেওঁ কৰ্তব্যৰ সময়ত সৰ্বোচ্চ ত্যাগ কৰা সৈনিকসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাব। শ্ৰীমোদীয়ে ভাৰ্চুৱেলি চিংকুলিয়া সুৰংগ প্ৰকল্পৰ শুভাৰম্ভ কৰিব। 4.1 কিলোমিটাৰ যোৰা এই সুৰংগ প্ৰকল্প 800 ফুট উচ্চতাত নীল পদুম দৰ্চাৰ পৰা লেহলৈ সকলো সময়তে উপযোগী হোৱালৈ নিৰ্মাণ কৰা হ'ব। এই প্ৰকল্প সম্পূৰ্ণৰূপে ই বিশ্বৰ ভিতৰতে আটাইতকৈ উচ্চতা নিৰ্মিত সুৰংগৰূপে চিহ্নিত হ'ব। চিংকুলিয়া সুৰংগই কেৱল যে সৈনিকসকলৰ অস্ত্ৰ শস্ত্ৰ আৰু গতিবিধিতে সহায় কৰিব এনে নহয়, বৰং লাডাখৰ আৰ্থিক আৰু সামাজিক উন্নয়নতো ই অৰিহণা যোগাব বুলি আশা কৰা হৈছে। কেন্দ্ৰীয় সংসদীয় পৰিক্ৰমা মন্ত্ৰী কিৰেণ ৰিজিজুৱে আজি জনাদেশক লৈ প্ৰশ্ন উত্থাপন কৰা বুলি বিৰোধীৰ প্ৰতি অভিযোগ তোলে। নতুন দিল্লীত সংবাদ মাধ্যমৰ সৈতে হোৱা কথোপকথনত শ্ৰীৰিজিজুৱে কয় যে দেশে সংসদত বাজেট সম্পৰ্কীয় ভাল আৰু তথ্যপূৰ্ণ আলোচনা হোৱাটো বিচাৰে। তেওঁ কয় যে একাংশ দলৰ নেতাৰ বক্তব্যই সদনৰ মৰ্যাদা হানি কৰিছে। তেওঁ জনাদেশক সন্মান কৰিবলৈ বিৰোধীৰ প্ৰতি আহান জনায়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য উত্থাপন কৰি শ্ৰীৰিজিজুৱে কয় যে বৰ্তমান নিৰ্বাচন শেষ হ'ল আৰু আমি সকলোৱে বিকশিত ভাৰতৰ হকে কাম কৰাৰ লগতে কেন্দ্ৰীয় বাজেট সম্পৰ্কত গঠনমূলক আলোচনা কৰা উচিত। তেওঁ অভিযোগ কৰে যে বিৰোধী নেতাসকলে বাজেট সম্পৰ্কত একো কোৱা নাই, তেওঁলোকে কেৱল ৰাজনীতি কৰিছে আৰু প্ৰধানমন্ত্ৰীক কৰ্কটধৰণ কৰিছে। সংসদীয় পৰিক্ৰমা মন্ত্ৰীগৰাকীয়ে কয় যে ৰাজনৈতিক দলৰ নেতাসকলে সদস্যসকলক সংসদীয় মৰ্যাদা হুলস্থুল নকৰি যুক্তিসংগত বিতৰ্কত ভাগ লবলৈ আহ্বান জনোৱা উচিত। তেওঁ কয় যে এই বাজেটে ভাৰতক বিশ্বভিত্তিকীয় বৃহৎ অৰ্থনীতি হিচাপে গঢ়ি তুলিবলৈ প্ৰয়াস কৰিছে। এই বাজেটে আন্তঃগাঁথনি, সকলো ক্ষেত্ৰতে মহিলাৰ অংশগ্ৰহণ, নিয়োগ আৰু কৃষকৰ বাবে সুবিধাৰ সৃষ্টি কৰিছে। শ্ৰীৰিজিজুৱে কয় যে যদি বিৰোধীয়ে এই কথা নুবুজে তেন্তে জনসাধাৰণে তেওঁলোকক শাস্তি দিব। তেওঁ কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তৃতীয়বাৰৰ বাবে ক্ষমতালৈ আহিছে জনসাধাৰণৰ বাবে, কিন্তু বিৰোধীয়ে এই জনাদেশ সলনি কৰিবলৈ চেষ্টা কৰিছে। সংসদীয় পৰিক্ৰমা মন্ত্ৰীগৰাকীয়ে কয় যে বাজেট অধিৱেশনতে বাজেট সম্পৰ্কীয় আলোচনা হোৱা উচিত। খেতিয়ক আৰু জনগোষ্ঠীয় লোকসকলৰ ক্ষেত্ৰত বাজেটত আগবঢ়োৱা সুবিধাসমূহৰ বিষয়ে আলোচনা নকৰি বিৰোধী পক্ষ কিয় আঁতৰি আছে বুলিও তেওঁ প্ৰশ্ন উত্থাপন কৰিছে। লোকসভাত কালি সাধাৰণ বাজেট সম্পৰ্কত চলি থকা আলোচনাত বিজেপিৰ সাংসদ অভিজিত গংগোপাধ্যায়ে কৰা মন্তব্যত কংগ্ৰেছ আৰু তৃণমূল কংগ্ৰেছ দলে আপত্তি কৰে। অভিজিত গংগোপাধ্যায় আৰু কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ তৰ্ক বিতৰ্কৰ সদন সাক্ষী হৈ ৰয়। আজি পুৱাৰ ভাগত নিম্ন সদন মিলিত হোৱাৰ সময়তে কংগ্ৰেছ আৰু তৃণমূল কংগ্ৰেছৰ সদস্যসকলে বিজেপিৰ সাংসদগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা লবলৈ দাবী জনায়। সংসদীয় পৰিক্ৰমা মন্ত্ৰী কিৰেণ ৰিজিজুৱে কয় যে সাংসদগৰাকীয়ে কৰা মন্তব্যই সদনৰ মৰ্যাদাৰ হানি কৰিছে। অধ্যক্ষ ওম বিৰলাইয়ে সাংসদগৰাকীক তেওঁৰ মন্তব্যক লৈ সতৰ্ক কৰি দিয়ে। তেওঁ সদস্যসকলক সদনৰ মৰ্যাদা ৰক্ষা কৰিবলৈ আহান জনায়। ভাৰতৰ বতৰ বিজ্ঞান বিভাগে অনাগত কেইদিনমানৰ বাবে দেশৰ পশ্চিম আৰু মধ্যভাগত ধাৰাষাৰ বৰষুণৰ পূৰ্বাভাস প্ৰকাশ কৰিছে। বতৰ বিজ্ঞান বিভাগে কয় যে গুজৰাট, কংকণ, গোৱা আৰু মহাৰাষ্ট্ৰত কাইলৈ পৰ্যন্ত অত্যন্ত ধাৰাষাৰ বৰষুণ হ'ব। উপকূলীয় কৰ্ণাটক আৰু উৰিষ্যাৰ বিস্তীৰ্ণ স্থানসমূহতো কাইলৈ
আজি পর্যন্ত ধাৰাষাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। দিল্লী বতৰ বিজ্ঞান বিভাগে চলিত মাহৰ 28 তাৰিখলৈকে মজলীয়া বৰষুণৰ সৈতে আকাশ ডাৱৰীয়া হৈ থাকিব বুলি আগলি বতৰা দিছে। अब डिजिटल साक्ष्य भी होंगे पारंपरिक साक्ष्य। भारतीय साक्ष्य अधिनियम मतलब नया कानून 1 जुलाई से लागू। आजाद भारत के अपने कानून। तारीख पर तारीख, युग का हो गया अंत। न्यायिक प्रक्रिया के लिए समय सीमा तय। भारतीय नागरिक सुरक्षा संहिता 1 जुलाई से लागू। आजाद भारत के अपने कानून। অলিম্পিকৰ আনুষ্ঠানিক উদ্বোধনী অনুষ্ঠানৰ এদিন পূৰ্বে আজি নিজৰ অভিযান আৰম্ভ কৰিছে ভাৰতৰ দীপিকা কুমাৰী, অংকিতা ভকত, ভজন কৌৰ, বি হিৰা, তৰুণদীপ বুৰাই আৰু প্ৰবীণ যাদৱে আইচৰ ব্যক্তিগত ৰেংকিং ৰাউণ্ডত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। আইচৰ পৰৱৰ্তী পৰ্যায়ৰ খেলসমূহ অহা 28 জুলাইৰ পৰা 4 আগষ্টলৈকে খেলোৱা হ'ব। মহিলাৰ ৰেংকিং ৰাউণ্ডৰ খেলসমূহ ভাৰতীয় সময় অনুসৰি দুপৰীয়া 1 বজাত আৰম্ভ হৈছে আৰু পুৰুষ ৰেংকিং ৰাউণ্ডৰ খেলসমূহ বিয়লি 5:45 বজাত আৰম্ভ হ'ব। অসমৰ শিৱসাগৰ জিলাত বেলবম উৎসৱত শান্তি শৃংখলা অটুট ৰখাৰ বাবে ভাৰতীয় দণ্ডবিধিৰ 188 নম্বৰ অনুচ্ছেদ জাৰি কৰা হৈছে। বেলবমৰ ভক্তসকলে বেলবম উৎসৱত সৃষ্টি কৰা বিশৃংখল পৰিৱেশ, অসমীয়া উচ্চ প্ৰাবল্য শব্দযন্ত্ৰ ব্যৱহাৰ আদিৰ লগতে শিক্ষানুষ্ঠান, চিকিৎসালয়, বিচাৰালয় আদিৰ কামত বাধাৰ সৃষ্টি হোৱা, অপ্ৰয়োজনীয় চিৰা বাখৰ আৰু জিলাখনত শান্তি সম্প্ৰীতি অটুট ৰখাৰ স্বাৰ্থত জিলা আয়ুক্ত ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতাৰ 163 নম্বৰ ধাৰা জাৰি কৰিছে। এই অনুসৰি জিলা প্ৰশাসনৰ পূৰ্বে অনুমতি নোহোৱাকৈ এই উৎসৱৰ সময়ত জিলাখনত 10 ডেচিবেল বা অধিক উচ্চ প্ৰাবল্য শব্দযন্ত্ৰ ব্যৱহাৰ নিষিদ্ধ কৰা হৈছে। বৰ্বন উৎসৱৰ উদযাপনৰ সময়লৈকে এই নিৰ্দেশ বাহাল থাকিব। এই নিৰ্দেশ অমান্য কৰিলে ভাৰতীয় দণ্ডবিধিৰ 188 নম্বৰ অনুচ্ছেদ মতে শাস্তি প্ৰদান কৰা হ'ব। গুজৰাটৰ মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ পেটেলে কালি ৰাজ্যখনৰ বান পৰিস্থিতি পৰ্যালোচনা কৰে। সংবাদ মাধ্যমৰ সৈতে হোৱা কথা বতৰাত স্বাস্থ্যমন্ত্ৰী ঋষিকেশ পেটেলে কয় যে চৰকাৰে পৰিস্থিতিৰ ওপৰত তীক্ষ্ণ দৃষ্টি ৰাখিছে। তেওঁ কয় যে এতিয়ালৈকে 7খন জিলাৰ 4,200ৰো অধিক লোকক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে। আনহাতে 535 জন লোকক উদ্ধাৰ কৰা হৈছে। যোৱা 24 ঘণ্টাত 8 লোকৰ মৃত্যু হোৱাৰ পাছত বৰষুণৰ ফলত সংঘটিত হোৱা ঘটনাত মৃত্যু হোৱা লোকৰ সংখ্যা 103লৈ বৃদ্ধি পাইছে। NDRFৰ মুঠ 13টা দলৰ উপৰি SDRFৰ 20টা দল ৰাজ্যৰ 52টা অঞ্চলত নিয়োগ কৰা হৈছে। জিলাৰ সমষ্টিৰ সাংসদ গৌৰৱ গগৈয়ে কালি কেন্দ্ৰীয় পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰী নীতিন গাডকাৰীক সাক্ষাৎ কৰে। সংসদৰ চলিত বৰ্ষকালীন অধিৱেশনৰ মাজতে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক সাক্ষাৎ কৰি অসমৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ অৱনতিৰ বিষয়ে আলোচনা কৰে। আলোচনা কালত সাংসদগৰাকীয়ে যোৰহাটৰ পৰা জাজিলৈ আৰু ডিব্ৰুগড়ৰ পৰা আগলৈ ঘাইপথটো নিৰ্মাণ প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে যদিও তিনিবাৰকৈ বাতিল হোৱাৰ কথা জনায়। সাংসদ গগৈয়ে নিৰ্মাণ প্ৰক্ৰিয়াৰ চতুৰ্থ পৰ্যায়ৰ ইতিবাচক ফলাফলৰ আশাৰে শ্ৰীগাডকাৰীক সাক্ষাৎ কৰি স্মাৰকপত্ৰ প্ৰদান কৰে। শ্ৰীলংকাৰ ডাম্বুলাত অনুষ্ঠিত মহিলাৰ এছিয়া টি টুৱেণ্টি ক্ৰিকেট প্ৰতিযোগিতাত ভাৰতে কাইলৈ হ'বলগীয়া প্ৰথমখন ছেমি ফাইনেলত বাংলাদেশৰ বিৰুদ্ধে অপৰাজিত হোৱাৰ বিপৰীতে একেদিনাই হ'বলগীয়া দ্বিতীয়খন ছেমি ফাইনেলত শ্ৰীলংকা পাকিস্তানৰ মুখামুখি হ'ব। আয়োজক দেশ শ্ৰীলংকাই কালি প্ৰতিযোগিতাৰ গ্ৰুপ পৰ্যায়ৰ নিজৰ অন্তিমখন খেলত থাইলেণ্ডত 2 উইকেটত পৰাস্ত কৰে। খেলখনত থাইলেণ্ডে টছত জিকি প্ৰথমে বেট ধৰাৰ সিদ্ধান্ত লৈ নিৰ্ধাৰিত 20 অভাৰত 7টা উইকেটৰ বিনিময়ত 93 ৰান কৰে। থাইলেণ্ডৰ হৈ মন্নাপত কংসৰ এংকাৰে তেওঁলোকৰ বলত 47 ৰান কৰি আগবঢ়োৱা কৰি থাকে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 25 সংখ্যক কাৰ্গিল বিজয় দিৱস উপলক্ষে কাইলৈ কাৰ্গিল যুদ্ধ স্মাৰক পৰিদৰ্শন কৰাৰ লগতে শৃংখলাৰ সুৰংগ প্ৰকল্পৰ শুভাৰম্ভ কৰিব। কেন্দ্ৰীয় সংসদীয় পৰিক্ৰমা মন্ত্ৰী কিৰেণ ৰিজিজুৱে দেশৰ জনগণৰ বাবে প্ৰশ্ন উত্থাপন কৰে বুলি বিৰোধী প্ৰীতিয়ে অভিযোগ তুলিছে। আৰু মহিলা এছিয়া কাপ টি টুৱেণ্টি ক্ৰিকেট প্ৰতিযোগিতাত ভাৰতে কাইলৈ হ'বলগীয়া প্ৰথমখন ছেমি ফাইনেলত বাংলাদেশৰ বিৰুদ্ধে অপজয় হোৱাৰ বিপৰীতে দ্বিতীয়খন ছেমি ফাইনেলত শ্ৰীলংকা পাকিস্তানৰ মুখামুখি হ'ব।
इतना बताया कि मैंने अंत पर।